পূজা পাৰ্বণ বুলি ক'লে এনেও মনটো ভালেই লাগি থাকে, সেইকাৰণে মিনি ব্লগ এটা বনাওঁ বুলিয়ে ভাবিলোঁ। যিহেতু আজি শিৱৰাত্ৰি, গতিকে ভোগটো বনাবই লাগিব। ভগৱানৰ ওচৰত ভোগ দিম বুলি ভাবিছোঁ। আপোনালোকে পিছে শিৱৰাত্ৰি কেনেকৈ পালন কৰিছে কমেণ্টত জনাবচোন। এয়া মই ভোগ বনাই আছোঁ। শিৱৰাত্ৰি বুলি মন্দিৰলৈও গ'লোঁ। মন্দিৰত গৈ যে মনটো ইমান ভাল লাগিলে, ইমান পবিত্ৰ লাগিলে। ভগৱানকো সেৱা সৎকাৰ কৰিলোঁ, ধূপ ধূনাও জনালোঁ। লগতে ক'বলৈ গ'লে এয়া চাকি জ্বলাবলৈও ৰখি আছোঁ। চাকি জ্বলাবলৈ কাৰণে আচলতে সকলোৱে লাইন পাতি থকা নিচিনাহে হৈছে, যিহেতু সকলো ভক্তই আহিছে আৰু ভিৰো হৈছে ক'বলৈ গ'লে। সেইকাৰণে আমি চাকি বন্তি জ্বলোৱাৰ পাছত আকৌ তেনেকৈ লাইন পাতি ৰখি আছে, যিহেতু শিৱৰাত্ৰিত ভিৰ হয়েই আৰু সকলো ভক্ত আহেই। গতিকে ময়ো সেয়া চাকি বন্তি জ্বলাই সকলো যাতে মংগল হওক তাকে কামনা কৰিলোঁ। আৰু বিশেষকৈ শিৱৰাত্ৰি বুলি ক'বলৈ গ'লে কিছুমানে ব্ৰতো পালন কৰে, নহয়নে? ব্ৰত ৰাখে। ময়ো আগতে কৰিছিলোঁ ব্ৰত, কিন্তু এতিয়া আৰু সাত্বিক ভোজনহে গ্ৰহণ কৰোঁ। লগতে এয়া সেৱা সৎকাৰো কৰি লৈছোঁ, যিহেতু চাকি বন্তি জ্বলোৱা হ'লেই। চাকি অৰিহণাও দিয়া হৈছে। লগতে এয়া পূজাত বহিছে, ইমান ভাল লাগিছে। আচলতে আমি যিখিনি সময়ত গৈছিলোঁ সেইখিনি সময়ত পূজা আৰম্ভহে হৈছিলে, সেইকাৰণে আৰু মনটো ভাল লাগিলে। বিশেষকৈ পূজা আৰম্ভণিৰ পৰা পাইছিলোঁ, সেইকাৰণে আৰু ভাল লাগিলে। সকলোৱে চাকি জ্বলাইছে, চাকি বন্তি জ্বলাইছে আৰু সকলোৰে যাতে মংগল হওক। আমিও এয়া ভগৱানকো এয়া সেৱা সৎকাৰ কৰিলোঁ। ডেক'ৰেশ্যনছবিলাকো ইমান সুন্দৰকৈ আচলতে কৰিছে, ফুলৰ ডেক'ৰেশ্যনছ দেখিও ভাল লাগিছে। এতিয়া আচলতে ভোগৰ আয়োজনো কৰিছে। পায়স ক'বলৈ গ'লে চুজিৰ হালোৱা আৰু ভগৱানৰ প্ৰিয় বস্তু সেয়াও আচলতে দিয়া হৈছিলে। আমি পিছে পায়স আৰু চুজিৰ হালোৱাহে গ্ৰহণ কৰিলোঁ ভগৱানৰ প্ৰসাদ হিচাপে। ইমান সুন্দৰকৈ বনাইছিলে। আচলতে ভগৱানৰ নামত যিকোনো বস্তু বনালেই সুন্দৰ হয়, সেইকাৰণে বহুত ভাল লাগিছিলে। আৰু শিৱ ভগৱানক সাধাৰণতে বগা বস্তু দিয়া হয়, গতিকে ভোগ বুলি ক'লে পায়স দিয়া হয় আৰু গুড়ৰ পায়স সাধাৰণতে দিয়া নহয়, সিদিনাখন চেনিৰ পায়সহে দিয়া হয়। এতিয়া আমি ঘৰলৈ বুলি ৰাওনা হ'লোঁ। মোৰ যদি মিনি ব্লগটো আপোনালোকৰ ভাল লাগিছে কমেণ্টত জনাবলৈ নাপাহৰিব। শিৱৰাত্ৰিৰ উপলক্ষে নাম দুই এশাৰী গাম বুলি ভাবিছোঁ। ভুল ভ্ৰান্তি হ'ব পাৰে, ক্ষমা কৰিব। সদা শিৱ তুমি কল্পতৰু ভগৱতীৰ পতি তুমি জগতৰে গুৰু সদা শিৱ সদা শিৱ গাঁৱে ভস্ম ধূলি পঞ্চমুখে শব্দ কৰে দুৰ্গা দুৰ্গা বুলি সদা শিৱ সদা শিৱ তোমাৰ শিৰে জতা জগতক বৰ দিয়া আপুনি নঙতা সদা শিৱ সদা শিৱ তুমি ত্ৰিপুৰাৰী জগতক বৰ দিয়া
দয়া আপুনি ভিক্ষাৰী সদা শিৱই। নাম গাওঁতে ভুল ভ্ৰান্তি হ'ব পাৰে, ক্ষমা কৰিব। শিৱৰাত্ৰি বুলি যিহেতু মই ঘৰতে পায়স বনাইছিলোঁ, পায়স আৰু ঘিৰ চব্জি বনালোঁ, লগতে ঘি ৰুটি। এনেকেই আচলতে শিৱৰাত্ৰি ৰাতি খোৱা হৈছিলে। ভিডিঅ'বিলাক ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব।